মই মোক কংগ্ৰেছ চৰকাৰৰ দিনতো বহুত বাৰ জেল দিছে জানেনে নাই মই এতিয়ালৈকে জীৱনত বিশ বাৰ দিছে কংগ্ৰেছে ষোল্ল বাৰ দিছে বিজেপি মোৰ ওপৰত গোটেই অসমৰ এশ পয়ষষ্ঠিটা কেচ আছে এশ পয়ষষ্ঠিটা কেছ আছে ওৱান হাণ্ড্ৰেড এণ্ড চিক্সটি মই অসমৰ আটাইতকৈ দুৰ্ধৰ্ষ অপৰাধী তাৰ পাছতো তাৰ পাছতো অসমত মোৰ ইমান কেছ দিছে কংগ্ৰেছে মোক কেছ দিছে ইমানবিলাক কৰিছে কিন্তু তাৰ পাছতো নিশ্চয় আপোনালোকে গম পাইছে যে অসমত অসম বিধানসভাত হিমন্ত বিশ্ব শৰ্মাক আঙুলি টুৱাই একদম গোটেই অসমৰ মানুহৰ হৈ বিশ্ব শৰ্মাক দম দিব পৰা মানুহটো কিন্তু মই সঁচাকে নাই মই যদি বিধানসভাত থাকো হিমন্ত বিশ্ব শৰ্মাই অকল মোলৈকে চাই থাকে ই কি কৰে নাই কাৰণ হিমন্ত বিশ্ব শৰ্মাই যেতিয়াই উল্টা কথা কয় এতিয়া হিমন্ত বিশ্ব শৰ্মাক এনেকুৱাকে বজাই দিয়ে নহয় লগে লগে বুজিলে নাই ত' এইবাৰ বহুত বহুত এনেকুৱা কেছ আছে ইয়াৰ আগৰবাৰ বিধানসভাত হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ সম্পত্তিৰ কেলেংকাৰী ওলাইছিলে নে নাই ৰেণিকী ভূঞা শৰ্মাই যে ঢেৰ মাতি লৈছে বুলি হাল্লা হৈছিলে নে নাই হৈছিলে নে নাই সেই যেতিয়া হাল্লা কৈ আছিলে তেতিয়া মই বিধানসভাত ক'লো যে মুখ্যমন্ত্ৰীৰ পত্নীৰে যদি ইমান ডাঙৰ কেলেংকাৰী ওলায় তেতিয়াহ'লে এইটোতো বৰ লাজৰ কথা হৈছে বুলি মই গোটেই হুলস্থুল কৰি দিম যেতিয়া হুলস্থুল কৰি দিলোঁ মোক হিমন্ত বিশ্ব শৰ্মাই ক'লে বোলে অখিল গগৈ আপোনাৰ বেছি উৎপাত হৈছে আপোনাক আকৌ এন এ কেছ এতিয়াও লাগি আছে আপোনাক জেলত ভৰাই দিম এনে ক'লে মই ক'লো মই এনেকৈ কওঁ মই ক'লো যে আপোনালৈ মই ভয়েই নহয় হা কেনে মোক এন আই এ কেছ থকা বুলি পৃথিৱীৰ চব মানুহে জানে মোক এন আই এ কেছ থকাৰ কাৰণেহে শিৱসাগৰৰ মানুহে মোক ইলেকশ্যনত ভোট দিছিলে আৰু মই জেইলত থাকোঁতে ভোট দিছিলে বুলি জানে মই কেম্পেইন চেম্পেইন কৰা নাই মই জেইলত আছিলোঁ তেনে অকল কালি নমিনেশ্যন পেপাৰখনত চহী কৰি দিলোঁ মোক নেদেখাকেই শিৱসাগৰৰ মানুহে ক'লে যে এই মানুহটোৰ ওপৰত বিজেপিয়ে বহুত অত্যাচাৰ কৰিছে ইয়াক জিকাই দিব লাগে মই নেবে থাকে পোন্ধৰ হাজাৰ ভোটত জিকিছো বুজিলে আপোনালোকে গম পায়নে নাই সেইকাৰণে মই মুখ্যমন্ত্ৰীক কলো বোলো মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা মোৰ এনাই কেছ থকা বুলি চবে জানে কিন্তু আপুনি মোক জেইলত দিব নোৱাৰে কেলে জেগাত দিব নোৱাৰে মোক এন এ কেছ থকাৰ কাৰণে মোক অসমৰ মানুহে ভোট দি জিকালে মই ভোট দি জিকোৱাৰ পাছত এন আই এ ক'ৰ্টে মোক খালাচ দি দিলে ক'লে যে এইটো মিছা কেছ চৰকাৰে ঢালিছিলে এইটো অখিল গগৈ অপৰাধী নহয় এওঁক আমি খালাচ দিলোঁ খালাজ দি দিলে তাৰপিছত হিমন্ত বিশ্ব শৰ্মাই যিহেতু মোক বেয়া পায় অমিত শ্বাহে যিহেতু মোক বেয়া পায় আকৌ হাই কৰ্টলৈ গ'ল হাই কোৰ্টলৈ গৈ গুৱাহাটী হাই কোৰ্টক ক'লে যে নাই অখিল গগৈৰ ওপৰত আকৌ কেছটো লগাব লাগে সেইটো কেছ হাইকোৰ্টে ক'লে যে লগাই দিয়ে আকৌ লগাই দিলে মই এইবাৰ ক'লো যে মোক অন্যায়ভাৱে আকৌ কেছ গালি দিছে মই ৰেহাই পাইছিলোঁ মোক অন্যায় কৰিছে চৰকাৰে এই বুলি কোৱাৰ কাৰণে সুপ্ৰিম কোৰ্টে ক'লে যে অখিল গগৈ কেছ উঠোৱা শেষ নোহোৱালৈকে কোনেও গ্ৰেপ্তাৰ কৰিব নোৱাৰে সেইকাৰণে ক'লে হিমন্ত বিশ্ব শৰ্মাক কেনেকৈ দেখুৱাই লৈ এনেকৈ মই ক'লো যে আপুনি একো কৰিব নোৱাৰে মোক ক'ৰ্টে বেল দি থৈছে ক'ৰ্টে মোক কোনোদিন গ্ৰেপ্তাৰ কৰিব নোৱাৰিব বুলি কৈ থৈছে আপুনি মোক কি গ্ৰেপ্তাৰ কৰিব হয়নে নহয় তো এনেকে আৰু এইবাৰ যোৱাবাৰ এইবাৰ এই ইয়াৰ আগৰবাৰ বিধানসভা এইবাৰ বিধানসভা অধিৱেশন হওঁতে হিমন্ত বিশ্ব শৰ্মাই বিৰাট ডাঙৰ ডাঙৰ ডাইলগ মাৰি আছে ডাইলগ মাৰি কৈছে যে এইবাৰৰ পৰা অসমত আমি তন্ত্ৰ মন্ত্ৰ নাইকিয়া কৰা আইন আনিছো তন্ত্ৰ মন্ত্ৰ নাইকিয়া কৰি মই কলো খুব ভাল অন্ধবিশ্বাসবিলাক দূৰ হব লাগে অসমত আটাইতকৈ অন্ধবিশ্বাসী কাম কৰি থাকে বিজেপি আৰু আৰ এছ এছে হয়নে নহয় বেলেগ বেলেগ কিবা কিবি কথা কৈ গোটেই মানুহবিলাকক পুৰণি যুগলৈ আকৌ ঘূৰাই নি হয় নে নহয় ত এটা এটা আপুনি চাবচোন বিজেপিয়ে এটা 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 অফিচ এটা এটা কোৱাৰ্টাৰ ছবাৰমানকে দুৱাৰখন বান্ধে কয় যে এইফালে এইফালে আগফাল থাকিলে মানে ভগৱানে বেয়া পাব এইফালে আগফাল থাকিলে ভাগ্য বেয়া হ'ব এইফালে আগফাল থাকিলে শনীয়ে বেয়া পাব এনেকৈ বুলি ভাঙি ভাঙি সাত বাৰমান দুৱাৰখন ভঙাৰ পাছতে সিহঁতৰ কোৱাটাৰটো হৈ যায় বুজিলেনে মই আটাইতকৈ অন্ধবিশ্বাসী মানুহ হয়নে নহয় বাৰু বিজেপি পাৰ্টিতো মই হিমন্ত বিশ্ব শৰ্মাক ক'লোঁ যে আপোনাৰ হাতখন দেখুৱাওকচোন আপোনাৰ হাতৰ যে ইয়াৰ পৰা ইয়ালৈ যে ৰঙা সূতা আছে এইবোৰ তন্ত মন্তৰ লগত জড়িত বস্তু হয়নে নহয় আপুনি যে তন্ত মন্তৰ লগত জড়িত মানুহবিলাকক জেল দিম বুলি কৈছে প্ৰথমটো জেলটো আপুনিয়ে খাব লাগিব তাৰমানে এই মুখ্যমন্ত্ৰীজনে কি কৰিছে গোটেই অসমৰ মানুহবিলাকক একদম অনবৰতে দমত ৰাখিব দাদাগিৰি কৰি ৰাখিব খোজে গুণ্ডাগিৰি কৰি ৰাখিব লাগে খোজে একদম কোনো মানুহকে কথা কব নিদিয়ে কোনোবাই কথা কলে যে হয়নে নহয় কথা ক'লে যে লয়নে নহয় একদম চবৰ মুখবিলাক চিলাই কৰি দিছে একদম সূতাৰে চিলাই কৰি দিছে দিছেনে নাই চবৰ কোনো মানুহক কথা ক'বলৈ নিদিয়ে যদি আপুনি কৈছে যে দাইলৰ দাম কিমান কিয় বাঢ়িলে ক'ব যে ই ৰাষ্ট্ৰত যদি হয়নে নকয় হা যদি মই কওঁ যে গেছ চিলিণ্ডাৰৰ দাম আগতে চাৰিশ দহ টকা আছিলে বিজেপি চৰকাৰ দিনত এঘাৰশ বাৱন্ন টকা কৰি দিলে ক'ব যে ই মানে হিন্দু বিৰোধী

অখিল গগৈ ৰাষ্ট্ৰত ঘূৰি তাৰ ওপৰত কেছ লগা আৰু জেলত ঘূৰাই দিয়ে হয়নে এনেকে মোক এই চৰকাৰখনে ঘূৰিব জেল দিয়ে আপোনালোকে যেতিয়া কাজিৰঙাত উচ্ছেদ কৰিছিলে আপোনালোকে নিশ্চয় গম পায় যে এই চৰকাৰখনে অনবৰতে মানুহৰ ঘৰ ভঙাটো বিশেষকৈ সংখ্যালঘু মানুহৰ ঘৰ ভঙাটো এই চৰকাৰখনৰ চখ এটা জানেনে নাই জানেনে নাই কাজিৰঙাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জানেনে গঢ় যে পায় জানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন বাংলাদেশীয়ে দখল কৰিলে বুলি হিমন্তই গোটেই হাল্লা লগাই দিলে ভাবাইছিলেনে কলে যে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমীয়া জাতিৰ স্বাভিমান এই স্বাভিমান ৰাষ্ট্ৰীয় উদ্যানখনত এতিয়া বাংলাদেশীয়ে দখল কৰিলে তই কলে যে গোটেই বাংলাদেশীয়ে কাজিৰঙা দখল কৰিলে তাৰপিছত তাত থকা মুছলমান মানুহবিলাক মোৰ ওচৰলৈ আহিলে আহি মোক কাগজ দেখুৱালে দেখুৱাই ক'লে যে ছাৰ চাওক আমি ঊনৈছশ পয়ষষ্ঠি চনত আমাৰ ম্যাদী পট্টা আছে আমিও ক'ত মাতি ল'ব মই কাগজখিনি চাই থাকিলো অ এইবিলাকতো বহুত পুৰণি ম্যাদী পট্টা হয় মাটিৰ ম্যাদী পট্টা দেই একচনীয়া পট্টাও নহয় দৰ্জি বাহিনীক খাজনা দিয়া মাটিও নহয় ম্যাদী পট্টা মই যেতিয়া চালো তেওঁলোকে ক'লে যে ছাৰ আপুনি আমাক বচাওক মই অসমৰ মুখ্যমন্ত্ৰীক ক'লো যে মুখ্যমন্ত্ৰী ডাঙৰীয়া এইয়া কোনো বাংলাদেশী মানুহ নহয় এই মানুহবিলাকটো সম্পূৰ্ণৰূপে ঊনৈছশ পয়ষষ্ঠি চনৰ মাটিৰ ন্যাদী প্ৰত্যাহ মানুহ আপুনি এই মানুহবিলাকৰ ঘৰ নেভাঙিব মই এনে কি ক'লো মুখ্যমন্ত্ৰীয়ে ক'লে নহ'ব আমি ভাঙিম মই লগে লগে সংবাদ মেল দি কলো যে নাই যেতিয়ালৈকে মই আছো আপুনি ঘৰ ভাঙিব নোৱাৰে যিদিনা পোন্ধৰশ মান একদম পুলিচ লৈ গোটেই কাজিৰঙালৈ গ'ল আগফালে মই এনেকৈ ৰৈ আছোঁ মোৰ লগত মানুহবিলাকে ভয় খাইছে দুশমান মানুহ মোৰ লগত ৰৈ আছে দুশমান মানুহ দুশমান মানুহ ৰৈ আছে মই কৈছো যে কোনো কৈ আগবাঢ়িব নোৱাৰিবা এইফালে নাবাঢ়িবা মই কাগজ দেখুৱাই দিছো যে চোৱা তোমালোকে অন্যায়ভাৱে আমাৰ ঘৰ ভাঙিবলৈ আহিছে এতিয়া লগে লগে একদম মাজৰ পৰা পুলিচে গুলি মাৰি দিলে মোৰ কাষতে থকা ল'ৰাজন ঢাপকে কৰি মৰি গ'ল লগে লগে শ্বহীদ তাৰপিছত মাজত এজনী ছোৱালী আছিলে তাইৰ কাটো গুলি লাগিলে তাইও ঢুকালে আজিৰ দিনটোতো সেই পৰিয়াল দুয়োটাকে ময়ে চলাই থাকো এতিয়াও পৰিয়াল মৰি গ'ল দুটা লৰা মৰি গল এজন ছোৱালী আৰু এটা লৰা মৰি গল মৰি লগে লগে ছমাহৰ কাৰণে কাজিৰঙা ঘৰ ভাঙি পেলালে কিন্তু মাটিতো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ মাটি নাছিলে মাটিতো আছিলে ম্যাদী পত্টা আৰু কাজিৰঙাই সেই ম্যাদি পট্টাৰ ওপৰত এই মাটিখিনি আমাক লাগিব বুলি নতুনকে প্ৰস্তাৱহে দিছিলে